নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে টেষ্টফ্ৰেণ্ড ব্লগাৰ মোৰ অন্য ভিডিঅ' ব্লগত স্বাগতম। তো আজি ভিডিঅ'টো হ'বলৈ গৈ আছে আনবক্সিঙৰ, গতিকে আপোনালোকে ভিডিঅ'টো চাই খুবেই ভাল পাব আৰু মই একদম নিজে এক্সাইটেড হৈ আছোঁ মানে পাৰ্চেলটো মানে আপোনালোকক দেখাবৰ কাৰণে, মানে যিটো বক্সৰ হিচাপে দিয়া নাই, গতিকে মই আপোনালোকক দেখাম আৰু হ'লেও আনবক্সিঙৰ ভিডিঅ'ই হ'ব এইটো। গতিকে আপোনালোকে চাই খালি ভাল পাব, গতিকে ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো সোনকালে লাইক কৰিব, চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যোৱা লাষ্টটো ভিডিঅ' যোনটো মই ঘোঁৰামাৰীৰ এখন চাহ বাগানলৈ গৈছিলোঁ, তো আপোনালোকে সেই ভিডিঅ'টো যদি এতিয়ালৈকে নাই চোৱা প্লিজ আপোনালোকে এবাৰ ভিজিট কৰিব সেই ভিডিঅ'টো, আৰু এবাৰ আপোনালোকে চাই পেলাই লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট দিব, ভাল এটা কমেণ্ট দিব। আৰু যোনবোৰে চাইছে সেইবোৰক থেংক ইউ। আৰু অতি মানে আহি আছে নতুন ব্লগ আহি আছে, ক'ত যাম কি কৰিম আপোনালোকৰ ভিডিঅ'টো শেষত মই জনাই আছোঁ। গ'ল এইটোৱে হৈছে আপোনালোকক দেখাবলগীয়া বস্তুটো, গতিকে তাৰ ভিতৰতে মেইন বস্তুটো আছে। পেকেটিংটো মই আগতে এতিয়া আপোনালোকক ওচৰত আনবক্সিং কৰিম, তো আপোনালোকে নিশ্চয় গম পাইছে ইয়াৰ ভিতৰত কি আছে। আৰু যদি গম নাই পোৱা প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আপোনালোকে গম পাই যাব। আৰু এইটো মই অৰ্ডাৰ দিছিলোঁ 20 তাৰিখে, আৰু আজি হৈছে আপোনাৰ 26, তো 26 আজি, গতিকে আজি আহি পাই গ'লহি। তো বহুত সোনকালে আহে, ডিউ ডেটৰ মতে নহয় আৰু 3 জুনত আছিলে ডেলিভাৰী ডেট, কিন্তু আজিয়ে আহি গ'ল। তো বহুত সোনকালে আহে, থেংক ইউ মিছো। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু পেকেটটো আনবক্সিং কৰোঁ, অৰ্থাৎ পাৰ্চেলটো আনবক্সিং কৰি আপোনালোকক দেখাওঁ ইয়াৰ ভিতৰত কি আছে। আনবক্সিং কৰিবলগীয়া একো নাই, মই অলপ ফালিলোৱে, গতিকে ফালি চোৱাটো ভাল। আপোনাৰ মানে যোনটোৱে ডেলিভাৰ কৰে বয়টোৰ ওচৰতে আপোনালোকে ফালি চাব। যদি কেনেবাকৈ অতি বেলেগ প্ৰডাক্ট এটা আহি যায়, আপোনালোকে লগে লগে সেইটো ক'ব পাৰিব বা আপোনালোকে দেখাব পাৰিব। আৰু যদি বেয়াও আহে বস্তুটো, আপোনালোকে তেতিয়া লগে লগে দেখাব পাৰিব, লগে লগে সেইকাৰণে খুলি চাব লাগে। গতিকে ময়ো লগে লগে খুলি চাইছিলোঁ, আৰু এইবোৰতো কাম নাই আৰু এতিয়া, গতিকে আহিলে যেতিয়া মইতো ঘূৰাবলগীয়া নাই, মোৰ প্ৰডাক্টটো ঠিকে আহিছিলে। তো এইটোৱে ইয়াৰ ভিতৰত কি আছে আপোনালোকক খুলি দেখাই আছোঁ মই এতিয়া। কি আছেনো ইয়াৰ ভিতৰত, এটা এটাই কৰিছোঁ, এটা এটা কেমেৰাটো ধৰি আছোঁ। এই ওলা এইটো। তো বন্ধুসকল, মই ক্ৰক্স এযোৰ অৰ্ডাৰ দিছিলোঁ। তো প্ৰায় দামটো আছিলে, মই যেতিয়া দিছিলোঁ অৰ্ডাৰ তেতিয়া 491 আছিলে। তাৰ 20 তাৰিখে অৰ্ডাৰ দিছোঁ, 21 তাৰিখে দামটো হৈ গ'ল 472। অলপ দামটো কমি গ'ল লগে লগে ক্ৰক্সটোৰ। মই ভাবিলোঁ কেঞ্চেল কৰি দিওঁ নেকি, তাৰপিছত ভাবিলোঁ কেঞ্চেল নকৰোঁ আৰু। তো গতিকে কেঞ্চেল নকৰিলোঁ। এইযোৰ মই অৰ্ডাৰ দিছিলোঁ, তাৰপিছত এইযোৰ হ'ল দামটো হ'ল আপোনাৰ 502 টকা, ফ্ৰী ডেলিভাৰী, আৰু ডেলিভাৰী চাৰ্জ নাই লোৱা। গতিকে মই আপোনালোকক দেখাওঁ, এই পেকেটটো খুলি লওঁ ৰখক। এইটোৱে। তো এইযোৰ ক্ৰক্সযোৰ, এইযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। এইটো কি ভৰাই দিছোঁ, কিবা কিবি লেটাৰ চেটাৰ আছে নেকি মোৰ কাৰণে, কাগজ। আৰু ইয়াৰ ভিতৰত কি আছে, তো ইয়াৰ ভিতৰতো এই কাগজে আছে। তো এয়া পেলাইছোঁ। মেইন বস্তুটো হ'ল এইযোৰ, তো আপোনালোকে চাই লওক। অকণমান এইকণতে বাৰু এয়া কোচ খাই গৈছে বাৰু, একো নহয়, তো চলি যাব, পিন্ধিবই লাগে। প্ৰডাক্টটো যেনিবা কাটা কুটা নাই অহা বা ফটা ফুটি নাই অহা বা চিঙা চিঙি নাই অহা, সেইটোৱে মেইন কথা। বাকীটো ঠিকেই আহিছে বাৰু। এডালটো এৰুৱাই দিছোঁ আৰু এডাল কাম নাই আৰু এতিয়া। বাকী এইটো থৈ দিছোঁ মই এইখনৰ সৈতে। তো এইযোৰেই মেইন বস্তুযোৰ, এইযোৰেই হয়। বস্তু এটা কিন্তু একদম বহুত ভাল লাগে, মানে একদম বিচনাতে উঠাই থ'বলৈ মন যায়। একে লাগিলে মই মোৰ নিজৰ ওচৰতে শুৱাই থ'বলৈ মন যায় নতুন বস্তু এটা আহিলে। যেতিয়া কেইদিনমান হয় পুৰণা হৈ যায়, বস্তুটো, তেতিয়া আৰু সেয়াই আৰু য'তে ত'তে পেলাই দিয়া হয়। তো সেয়াই, নতুন বস্তুৰ প্ৰতি আমাৰ মানুহৰ যিটো আগ্ৰহ সেইটো বেছি অকণমান। তো গতিকে কেইদিনমান এইটো নতুনেই হৈ থাকিব, তাৰপিছতে এইটো এই অ'ত ত'ত পৰিব আৰু। তো চাই লওঁ কিমান দিন যায়। তো আজি ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকক দেখালোঁ আজি মই কি অৰ্ডাৰ দি পেলাই কি আনিলোঁ ন। আৰু ভালেই হৈছে বাৰু, লাগে এনেও গৰমত এনেকুৱা এযোৰ। তো প্ৰায়বোৰেই আজিকালি এইবোৰে পিন্ধিছে, এইটো এটা মানে ফেশ্বন টাইপৰ হৈ গৈছে। তো গতিকে ময়ো আনি পেলাই চালোঁ এযোৰ, অলপ হেভি আছে মালটো বাৰু, ঠিকে আছে। তো আজি ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই খুবেই ভাল পালে। আনবক্সিঙৰ ভিডিঅ' আছিল, মই প্ৰথমবাৰ আনবক্সিঙৰ ভিডিঅ' এটা দিছোঁ, গতিকে আপোনালোকে অলপ হ'লেও ছাপোৰ্ট জনাব বুলি বা ছাপোৰ্ট দিব বুলি মই আশা থাকিলে। আৰু অতি সোনকালে মই শ্বিলং গৈ আছোঁ, গতিকে আপোনালোকে শ্বিলঙৰ এটা ভিডিঅ' চাবলৈ পাব, মানে 28ত গৈ আছোঁ মই শ্বিলং। তো আপোনালোকে সেই ব্লগটোলৈ ৱেইট কৰি থাকক। শ্বিলং গৈ আছোঁ, আপোনালোকে খুব ধুনীয়া ব্লগ এটা দেখা পাব। তো আজিলৈ ইমানেই আছিলে, আকৌ এটা নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈকে টাটা, বাই বাই।